কার্বি পাহাড়ৰ বিশিষ্ট কংগ্ৰেছ নেতা জয়রাম ইংলেং আহিল ভাৰতীয় জনতা পাৰ্টিলৈ। গেৰুৱা দলটোৱে আজি আনুষ্ঠানিকভাৱে শ্ৰী ইংলেঙক আদৰণি জনায়। বিজেপিৰ ৰাজ্যিক মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এক অনুষ্ঠানত বিজেপিৰ ৰাষ্ট্ৰীয় উপসভানেত্ৰী বিজয়া চক্ৰৱৰ্তীয়ে জয়রাম ইংলেঙক দলটোৰ সদস্য ভৰ্তিৰ ৰচিদ প্ৰদান কৰে। ভাৰতীয় জনতা পাৰ্টিত যোগ দি শ্ৰী ইংলেঙে সংবাদ মাধ্যমক কয়, আমি যুঁজ দি আহিছোঁ যে অধিক উন্নতি সকলোৰে কাৰণে, শান্তি সম্প্ৰীতিৰ লগতে আমাৰ প্ৰগতি যাতে সম্ভৱ হৈ উঠে তাৰ বাবে আমি যুঁজ অব্যাহত ৰাখিছিলোঁ। যিটো কাৰণত নেকি আমাৰ কংগ্ৰেছ দলৰ, আমাৰ বিশেষকৈ আমাৰ কাৰ্বি আংলং আৰু এন চি এলছৰ নেতাসকলৰ, নেত্ৰীসকলৰ লগত কিছু মনোমাল্য ঘটিল, যিটো কাৰণত নেকি আজি মই 5 বছৰ ই এম থকাৰ পিছত আকৌ স্পীকাৰ হিচাপে 2 বছৰ কটোৱাৰ পিছত দুবাৰকৈ মই চি এম চিফ এক্সিকিউটিভ মেম্বাৰ পদত অধিষ্ঠিত হৈও মই এই পৰিৱৰ্তন আৰু অধিক উন্নতিৰ কাৰণে মই আজি ভাৰতীয় জনতা পাৰ্টিত মই যোগদান কৰিলোঁ। আৰু মই দেখিছোঁ যে অকল ময়ে নহয়, মোৰ লগতে আৰু মোৰ অনেক সতীৰ্থ আছে, সকলোৱে আহি যোগদান কৰিব। এই দলত আমি কাম কৰি আমাৰ অভাৱ অভিযোগ যি আগে আমাৰ নেতা নেত্ৰীসকলে কংগ্ৰেছত থাকোঁতে সদায় আমাৰ অটনমিৰ ওপৰত যিটো আঘাত সানিলে, আৰু আমাৰ যিটো ৰাইজৰ প্ৰাপ্য, ৰাইজৰ অধিকাৰ ওপৰত যিটো তেওঁলোকৰ মানে যিটো বাধা, সেইখিনি আঁতৰিব। আৰু আমাৰ যিটো আমাৰ সমস্যা বহুত কাৰ্বি আংলং আৰু এন চি এলছৰ ৰাইজৰ, তাত অটনমিৰ কথা আছে, লগতে ষ্টেটহুডৰ কথা আছে, লগতে অন্যান্য অন্নগ্ৰহৰতাৰ লগতে আকৌ আমাৰ যিটো সামাজিক ব্যাধি বহুতখিনি আছে। আমি সকলো আমাৰ সমস্যাবোৰ এবাৰতে সমাধান কৰা সম্ভৱ নহয়, কিন্তু মই বিশ্বাস কৰোঁ যে ভাৰতীয় জনতা পাৰ্টি এই দল চেণ্টাৰত অহাটো নিশ্চিত হৈছে। ইতিমধ্যে গম পাইছোঁ মোদীজী আমাৰ প্ৰধানমন্ত্ৰী হ'বই। আমাৰ অসমৰ ফালৰ পৰা আমাৰ যথেষ্ট আমি এম পি আমি এইবাৰ পঠিয়াব পাৰিম, মই আশাবাদী। আৰু আমাৰ চৰকাৰ হোৱাৰ পিছত আমাৰ যিখিনি কাৰ্বি আংলং এন চি এলছৰ সমস্যা আছে, আমি এটা এটাকৈ আমি সমাধান কৰিবলৈ আগবাঢ়িব পাৰিম বুলি মোৰ বিশ্বাস। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।